আজি পুৱাতে উঠি আপোনালোকক তামোলবাৰীখন দেখুৱাম বুলি, তামোলবাৰীৰ লগতে পাণো আছে। তামোলবাৰীখন পতা 10-12 বছৰমানেই হ'ল, কিন্তু নতুন ঘৰলৈ অহাৰ পিছতহে পাণবোৰ লগোৱা হৈছিলে। ভাবিলোঁ আজি আপোনালোকক দেখুৱাওঁ। পুৱাৰ ভাগত উঠি পাণনিবাৰীখন চায়ে ভাল লাগে। প্ৰথম অৱস্থাত বৰ ভাল নহৈছিলে, পাণবোৰ অকণমান ৰঙা পৰি গৈছিলে, কিন্তু এতিয়া অলপ ভাল বুলিয়ে ক'ব পাৰি। চাই বহুত ভাল লাগে, সেইকাৰণে আপোনালোকক দেখুৱালোঁ। প্ৰিয় দৰ্শকসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু অৱশেষত জনাব কমেণ্ট কৰি, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বাৰীখনৰ সৈতে ঘৰটো দেখিবলৈ খুবেই ভাল লাগে বুলি সকলোৱে কয়, সেইকাৰণে আজি আপোনালোককো দেখুৱালোঁ কেনেকুৱা লাগিছে আমাৰ তামোল আৰু পাণৰ বাৰীখন, কমেণ্ট কৰি জনাব। ৰাস্তাৰ কাষৰ পৰা চালে আৰু ভাল লাগে, গছবোৰ শাৰী শাৰীকৈ বহুতেই ধুনীয়া লাগে। আৰু লগাবৰ পাণ ইয়াত 100 জোপামান পাছফালে আছে, আৰু অলপ পাছফালে থকাখিনি নতুনকৈ ৰোৱা হৈছে। আগফালৰখিনি প্ৰায় 1 বছৰমানেই হৈছে, এইখিনি সেইকাৰণে চাওক নতুন কৰি লোৱা হৈছিলে। ইয়াত বগাইছে আৰু য'ত বেছি জোপোহা হৈ গৈছে তাত আগবোৰৰ ডালবোৰ চিঙি দিয়া হৈছে, আকৌ নতুন ঠাইত দিয়া হ'ব। প্ৰিয় দৰ্শকসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু অৱশেষত জনাব কেনেকুৱা পালে কমেণ্ট কৰি, আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিব। এয়া মই পাছফালৰ পৰাও দেখুৱাই দিছোঁ, এইবোৰ নতুনকৈ লগাইছে, এতিয়া বগাইছেহে। আমি নতুন ঘৰলৈ অহা আজি 1 বছৰমানেই হ'ল, নতুন ঘৰলৈ অহাৰ পিছত লগাইছিলে, কিন্তু আগফালৰবোৰ নতুন ঘৰলৈ অহাৰ আগতেই দিয়া হৈছিলে, অলপ অলপ বগাইছে তেতিয়া। এতিয়া আগফালৰবোৰ ধুনীয়া হ'লগৈ। গোটেই কেইজোপাতে পাণ দিয়া কথা আছিলে, কিন্তু এতিয়া লগাবহে পৰা নাই। এয়া মই পদূলিৰ পৰা দেখাইছোঁ, ৰাস্তাৰ ফালৰ পৰা, ৰাস্তাৰ কাষতে ঘৰটো। নতুন নতুন ভিডিঅ'সমূহ পাবলৈ ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো। প্ৰিয়সকল, আজিলৈ আহোঁ অন্য দিনাহে এটা নতুন ভিডিঅ'ৰ সৈতে, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।